back to my channel. Aakha koro khokalu bhale ase. Punor bar aneti notun video loi. Apna log khokalu ke swagatam janaisu. Jehetu sari phale picnic or butter soli ase. Kehi aaji ami khokorele picnic kala boli bolaisu. Jehale bolo kot jao ki koro apna log khokalu ko dekhpa dekhe. Aaji ami picnic kha boloi Chandrapur hajongbarile bolaisu. Prakritik khondojore bharpur hajongbari khubei khondor boli khunisu. Chandrapurle bohubar goisu jodio ei hajongbari thai dukhole joa hoa nachi. Picnic for Kuzukote, as it tied to call Swaru Kubidagan Palu. হাজংবাৰলৈ গৈ থকাৰ পথছোৱাত বহুকেইখন ৰিজৰ্ট দেখিবলৈ পালো আপোনালোকে যদি যাব বিচাৰে তেতিয়াহলে এক সুন্দৰ সময় তাত পাৰ কৰিব পাৰিব এইয়া আমি আমাৰ পিকনিক স্পট আহি পালোহি গৈ পাই আমি খানা খোৱা ঠাইডোখৰ ঠিক কৰি লৈ সকলোৱে হাতে কামে লাগিল ভণ্টিয়ে ব্ৰেকফাষ্ট ৰেডি কৰাৰ লাগিল মই চাহ বনালো আৰু দাদা বয়ে খানা যোগাৰ কৰাৰ লাগিল এইখিনি হৈছে আজি আমাৰ খানা খোৱা ঠাইখিনি অ কোফালে দেখিছেনে ইতিমধ্যে বহুকিটা পিকনিক পাৰ্টি আহি তাত ভিৰ কৰিছে ঠাইডোখৰ দেখিছেনে চাৰিওফালে গছ-গছনিৰে ভৰা কিমান সুন্দৰ বাৰু ৰব মই আপোনালোকক অলপ পিছত সুন্দৰকৈ দেখুৱাম গোটেই ঠাইখিনি চাহ খাই উঠি আমি চব্জি কটাত লাগি গ'লো আৰু আনফালে মাংসৰ প্ৰস্তুতি চলি আছিল অঁ খোৱা বৈ দেখিছেনে বিলাহীকেইটা একেবাৰে জোখ মাখ মিলাই কটাত লাগি আছিল এইয়া দেখিছে নহয় আমাৰ মাংস ৰেডি হ'লে আমাৰ দুইগৰাকী ৰান্ধনি পিছে বৰ খৰ দেই এফালে ভাত হয় মানে আনফালে আমি কমলা টেঙা ধনিয়া জলকীয়া দি কানি ললো এনেকুৱা বতৰত টেঙা খোৱা মজাই বেলেগ আমি খানা খোৱাৰ ওচৰতে বহুকেইডাল বগৰী গছ ডাল ভৰি ভৰি লাগি আছিল কিন্তু পুৰত নোহোৱাৰ বাবে বগৰী খুন্দি খোৱাৰ আশাটো বাদ দিবলগীয়া হ'ল এইটো হৈছে আমাৰ বাচ্চা পাৰ্টি খেলি খেলি ভাগৰ লগাত গোটেইকেইটা আহি গাড়ীৰ ডিক্কিত এনেদৰে জিৰণি লৈছোহি অঁ এইফালে দেখোন আমাৰ নৃত্য গীত আৰম্ভ হ'ল অঁ এইফালেচোন আমাৰ দাদাই গোলাপী চৰাইত নাচিবলৈ আৰম্ভ কৰি দিছিল অৱশ্যে দাদাৰ এই প্ৰতিভাৰ কথা মই কমেই পোৱা নাছিলোঁ ধুনীয়া হৈছে দাদা আগলৈও এনেকৈ ধুনীয়াকৈ নৃত্য উপহাৰ পাই থাকিম বুলি আশা ৰাখিলোঁ এইফালে নাচ গান চলি থাকে মানে মই আপোনালোকক ঠাইডোখৰ অকণমান দেখুৱাই আনো বলক ঠাইখন দেখিছেনে কিমান সুন্দৰ চাৰিওফালে পাহাৰ পৰ্বত সেউজীয়া গছ গছনিৰে ভৰা সৌৱা যে দেখিছে নাৱৰীয়া এই নাৱত 50 টকা দি উঠিলে তেওঁলোকে একপাক তাতে ঘূৰাই দিব ঠাইখন দেখিবলৈ যিমান সুন্দৰ সিমান পৰিষ্কাৰ পৰিচ্ছন্ন ইয়াত ঠায়ে ঠায়ে সুন্দৰকৈ প্ৰস্ৰাৱগাৰ নিৰ্মাণ কৰি দিয়া আছে আৰু লগতে প্ৰতিটো পিকনিক পাৰ্টিৰ লগতে একোটাকৈ ডাষ্টবিন গেটতে দি পঠিয়ায় যাতে য'তে ত'তে লেতেৰা কৰি নেপেলায় আৰু তাৰ বাবদ তেওঁলোকে 200 টকাকৈ এণ্ট্ৰি ফিজ লয়
আৰু এই আমাৰ খানা ৰেডি হৈ গ'ল প্ৰথমতে বাচ্চা পাৰ্টি তাৰ পিছত ডাঙৰবোৰ আৰু এই আমি শেফত গুটিখিনি একেলগে খাবলৈ গহিলোঁ আৰু শেফত সেই দিনটো কিছমান স্মৃতি ফটো হিচাপে মোবাইলত এনেদৰে কাচি ৰাখিলোঁ দিনটো হাঁহি ফূৰ্তিৰ মাজেৰে সময়খিনি কেনেকৈ পাৰ হ'ল গমেই নাপালোঁ ঘৰলৈ উভতাৰ পথ চোৱাত সন্ধ্যাই নামিল পিছে আজি মোৰ ভিডিঅ'টো চাই কেনে পালে যদিহে ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈ আহিছোঁ পুনৰ লগ পাম আন এটা নতুন ভিডিঅ'ৰ সৈতে